আৰু উভতি আহিছো বিৰতিৰ পাছত। ইতিমধ্যে আমি বিৰতিলৈ যোৱাৰ পূৰ্বে অসম অৰুণাচলৰ সীমান্ত যি অশান্ত জৰ্জৰ পৰিস্থিতিৰ সৃষ্টি হৈছে সেই সন্দৰ্ভত আমি সবিশেষ জনাই গৈছিলো, য'ত ধাৰাসাৰ গুলীচালনাত দুজনকৈ অসমীয়া লোকৰ মৃত্যু হৈছে। এজন হৈছে বগা চুতীয়া, আনজন হৈছে মণিটু গগৈ। সীমান্তত তেওঁলোকে গছপুলি ৰোপণ কৰিবলৈ গৈছিল। তেওঁলোকে তাত ভূমি সুৰক্ষা বুলি এটা সংগঠন আছে, তেওঁলোকে সেই স্থানত গছপুলি ৰোপণ কৰিবলৈ গৈছিল পৰিৱেশ দিৱস উপলক্ষে। আৰু সেই সময়ছোৱাতে অৰুণাচলী দুৰ্বৃত্তই তেওঁলোকলৈ বুলি গুলীচালনা কৰে আৰু থিতাতে দুজনৰ মৃত্যু হয়। দুজনৰ সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আৰু লগতে তিনিজনক অপহৰণ কৰিছে অৰুণাচলী দুৰ্বৃত্তই বুলি জানিব পৰা গৈছে। ইতিমধ্যে আমি কৈছো যে পুষ্প গগৈ আৰু অকণি গোহাঁই তেওঁলোক দুজনৰ বৰ্তমান অৱস্থা সংকটজনক। এটা কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ উদ্ভৱ হৈছে আমি আপোনালোকক দেখুৱাম ভিজুৱেলচ। এয়া হৈছে যিসকলে তাত গছপুলি ৰোপণ কৰিব গৈছিল তাত আমি দেখুৱাই গৈছো আৰু আনহাতে আমি দেখুৱাইছো য'ত পৰিয়ালৰ লোকৰ মাজত এতিয়া হাহাকাৰ লাগিছে। তেওঁলোক অশান্ত হৈ পৰিছে, খুবত ফাটি পৰিছে, বন কৰ্মী আৰক্ষী খেদি গৈছে কাৰণ তেওঁলোকে নিজৰ আপোনজনক হেৰুৱাইছে। গতিকে তেওঁলোক অশান্ত হৈ পৰিছে আৰু কিন্তু এয়া নতুন কথা নহয়, ইয়াৰ পূৰ্বতেও এই ঘটনা সংঘটিত হৈছে। কিন্তু আজি চূড়ান্ত ৰূপ, আজি গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। ইয়াৰ পূৰ্বে আক্ৰমণ চলি থাকে বুলি ইতিমধ্যে জানিব পৰা গৈছে যে এই অঞ্চল সাধাৰণতে অশান্ত। ইয়াত অৰুণাচলী দুৰ্বৃত্তই বাৰে বাৰে এই স্থানসমূহলৈ আহে, তেওঁলোকে আক্ৰমণ কৰে, তেওঁলোকে অশান্ত পৰিস্থিতিৰ সৃষ্টি কৰে। তেওঁলোকৰ আনকি যি সীমা আছে সীমাংক, আজি মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে সীমাংকন কৰা হোৱা নাই কিন্তু ৰাইজৰ মাজত তেওঁলোকে যিধৰণে এটা খুঁটি বা মাইলৰ খুঁটি বুলি কোৱা হয় সেই ঠিক তেনেধৰণে সেইসমূহ যিহেতু আছে কিন্তু তাৰ পৰা বহুত দূৰত এই অসমীয়া গাঁওখন আছে, অসমীয়া এইসকল লোক আছে। কিন্তু ইয়াত আহি অৰুণাচলী দুৰ্বৃত্ত ইয়াৰ পূৰ্বেও তেওঁলোকে অত্যাচাৰ কৰে এইসকল লোকক, গাঁওবাসীক অত্যাচাৰ কৰে। ইয়াৰ পূৰ্বে যিহেতু মন্ত্ৰী জয়ন্ত মল্ল তাত উপস্থিত হৈছিল, জয়ন্ত মল্ল বৰুৱাৰ এক বৈঠকতো মিলিত হৈছিলে। কিন্তু সেই সময়ছোৱাতে পানবাৰীত এক অশান্ত পৰিস্থিতিৰ উদ্ভৱ হয়, তাত সেই সময়ছোৱাতো অৰুণাচলী দুৰ্বৃত্ত আক্ৰমণ কৰে, এক হুলস্থুলীয়া পৰিস্থিতিৰ উদ্ভৱ হয়। গতিকে এই ক্ষেত্ৰত যিমান পাৰি সোনকালে এই সীমাংকনৰ প্ৰয়োজনীয়তা আছিল কিন্তু সেয়া নহৈ আজি এক চূড়ান্ত ৰূপ পালে। আজি দুগৰাকীকৈ লোকৰ মৃত্যু হ'ল, তেওঁলোকে তাত গছপুলি ৰোপণ কৰিবলৈ গৈছিলে। গতিকে কিমান অশান্ত পৰিস্থিতিৰ মাজত বাস কৰিবলগীয়া হৈছে অসমীয়া, সেয়া আমি দেখুৱাই গৈছো News18 এক্সক্লুচিভ ভিজুৱেলচ। ইয়াত গছপুলি ৰোপণ কৰিব আহিছিলোঁ। আমাৰ অসম সীমান্ত ভূমি সুৰক্ষা সমিতি এখন কমিটি আছে, সেই কমিটিখন আজি গছপুলি ৰোপণৰ কাৰণ নামত গছপুলি ৰোপণ কৰিব আহিছিলে আৰু মোক সেইটো মই নিমন্ত্ৰণ কৰিছিলে, ময়ো আহি ইয়াত উপস্থিত হৈছিলোঁ। তেতিয়া দেখিছিলোঁ যে আমাৰ মানুহখিনিয়ে ছাঁত বহি আছিলে আৰু ইয়াৰ পৰা আহি অৰুণাচলৰ মানুহ প্ৰায় 40টামান মানুহ আহি খোজকাঢ়িছে, 40টামান মানুহে বন্দুক ডেক বন্দুক লৈ আহিছে, আহি ইয়াত অসমৰ ল'ৰা এটা মানে আমাৰ অসমীয়া ল'ৰা এটা ইয়াত বহি থকা ছাঁহত বহি থকা ল'ৰাটাকে ধৰি লৈ মাৰপিট কৰি থকা অৱস্থাত আমাৰ ইয়াৰ পৰা দুজনমান গৈ বচাব যোৱা অৱস্থাত লগে লগে গুলী কৰি আমাৰ এজন থিতাতে নিহত কৰিছে। এই অসমে কাষতে মাৰিছে আৰু আহি পিনে লগে লগে এই মানুহ ঘৰ গোটেই ঘৰ ঘাৰা কৰি ইয়াতো গুলী মাৰিছে। কিমানজন হয় এতিয়া? এজন মৃত্যু হৈছে, এজন মৃত্যু হৈছে, দুজন তিনিজনক ধৰি লৈ গৈছে অৰুণাচলীয়া আৰু দুজন মানে সংকটজনক অৱস্থাত আছে। প্ৰায় এঘণ্টা হৈ গ'ল অৰুণাচলে তিনিটা ল'ৰা এটা ধৰি লৈ গৈছে আৰু এইটো আমি প্ৰশাসনক জনাইছো, প্ৰশাসনক গুৰুত্ব দিয়া নাই। ইতিমধ্যে আমি লোৱাৰ চিয়াং ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেটৰ কণ্টেক্ট কৰিছোঁ, তেখেতসকল আহি আছে। আমি আহিলে ইয়াৰ স্থানীয় ৰাইজে আমাক কিছুমান দাবী কৰিছে, তেওঁলোকে যে ইয়াত বসবাস কৰে তেওঁলোকে কিছুমান অসুবিধাৰ কথা কৈছে, সেই অসুবিধাখিনি আমি তেওঁৰ লগত টেক আপ কৰিম। কেইটামান দাবী আছে আমি চাম যাতে, আৰু দুৰ্ভাগ্যজনক ঘটনা এটা হৈছে যে আমাৰ মানুহক ইয়াত গুলীয়ে মাৰিছে, গতিকে আমি যিকেইজন তাতে একিউজ আছে তেওঁলোকক ধৰাৰ কাৰণে লোৱাৰ চিয়াং ডিষ্ট্ৰিক্টকো আমি ৰিকুৱেষ্ট কৰিম।